পুনৰ অন্য গুৰুত্বপূৰ্ণ খবৰতে ষ্টুডিঅ'ত মই অস্মিতা। এবাৰ মাজুলীবাসীৰ মুখত দেখা গৈছে হাঁহি বিৰঙণি, কিয়নো মাজুলীবাসীৰ বাবে এতিয়া বহু প্ৰত্যাশিত যি হালধিবাৰী আৰু জাবৰচুক মথাউৰি প্ৰায় 29 কোটি টকা ব্যয় সাপেক্ষে উন্নত কৰিছে, মথাউৰি বান্ধিছে, নিৰ্মাণ কৰিছে চৰকাৰে, যাৰ বাবে এতিয়া জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাক ধন্যবাদ জ্ঞাপন কৰিছে মাজুলীৰ লগতে স্থানীয় ৰাইজে। এতিয়া মাজুলীবাসীৰ মুখত কেৱল হাঁহি বিৰঙণি পৰিলক্ষিত হৈছে, যিহেতু এতিয়া বানপানীৰ বানৰ বিভীষিকা, তাৰ মাজতে এক ভাল খবৰ আছে মাজুলীবাসীৰ বাবে। এবাৰ মাজুলীত প্ৰায় 29 কোটি টকা ব্যয় সাপেক্ষে চৰকাৰে নিৰ্মাণ কৰিছে মথাউৰি। আমি জনাইছোঁ সবিশেষ তথ্য, লগতে আছে সমগ্ৰ ভিজুৱেলছ। জনাইছোঁ দৰ্শকসকলক এটা বিশেষ সুখবৰ, মাজুলীৰ সম্পূৰ্ণ হৈছে বহু প্ৰত্যাশিত হালধিবাৰীৰ জাবৰচুক মথাউৰি, আৰু মথাউৰি সম্পূৰ্ণ হোৱাতে কৃষক ৰাইজৰ মুখত কেৱল হাঁহিৰ বিৰিঙণি। আৰু জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাক ধন্যবাদ জনাইছে মাজুলীবাসী তথা স্থানীয় ৰাইজে। আৰু মথাউৰি নিৰ্মাণ হোৱাত ৰাইজৰ মাজত এতিয়া কেৱল হাঁহি বিৰিঙণি পৰিলক্ষিত হৈছে, প্ৰায় 29 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছে এই মথাউৰি। আমি দেখাই আছোঁ সমগ্ৰ দৃশ্য। আচলতে মাজুলীত এইসকল কৃষক প্ৰধান ৰাইজে, স্থানীয় ৰাইজে, আচলতে তেওঁলোকৰ বাবে এয়া ভাল খবৰ, তেওঁলোকৰ মুখত এটা হাঁহি দেখা গৈছে, কিয়নো মাজুলীত সম্পূৰ্ণ হৈছে বহু প্ৰত্যাশিত বুলি ক'ব লাগিব। আজি পূৰ্বৰে পৰা বহু প্ৰত্যাশিত হৈ থকা হালধিবাৰী জাবৰচুক মথাউৰি নিৰ্মাণ কৰিছে চৰকাৰে, যাৰ বাবে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাক ধন্যবাদ জ্ঞাপন কৰিছে মাজুলীবাসী তথা স্থানীয় ৰাইজে। আৰু মথাউৰি নিৰ্মাণ চোৱাত ৰাইজেই নহয় কৃষকসকলৰ প্ৰত্যেকগৰাকী লোকৰ মুখতে দেখা গৈছে হাঁহি, কিয়নো 29 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছে এই মথাউৰি। আৰু ৰাজ্যিক জলসম্পদ বিভাগৰ অধীনত ৰূপায়িত হোৱা প্ৰস্তাৱিত প্ৰকল্পটোৰ লগত পুঁজিৰ জৰিয়তে হালধিবাৰী জাবৰচুকলৈ চেক বান্ধৰ যি কাম মাত্ৰ দুমাহ যুদ্ধকালীন গতিৰে চলাই ঠিকাদাৰ পক্ষই প্ৰায় 4-8 কিলোমিটাৰ দৈৰ্ঘ্যৰ মথাউৰিটো নিৰ্মাণ কৰি তুলিছে আৰু অৱশেষত সম্পূৰ্ণ উঠি উঠিছে মথাউৰিটো। আৰু মথাউৰিটো সম্পূৰ্ণ হোৱাত বৃহত্তৰ গেজেঙা অঞ্চলৰ হাজাৰ হাজাৰ কৃষিভূমি ঘূৰি অহাটো প্ৰায় নিশ্চিত হৈ পৰাৰ লগতে আগন্তুক দিনত কৃষক ৰাইজে শালি খেতি কৰিব বুলি সংবাদ মাধ্যমৰ আগতো প্ৰকাশ কৰিছে, যে কৃষকৰ সপোনবোৰ যেন এতিয়া বাস্তৱত ৰূপায়িত হ'ব। এই সন্দৰ্ভত মাজুলীৰ পৰা আমাৰ সাংবাদিক ৰাজু কলিতাৰ হাতত আহি পৰা সেই ভিজুৱেলছ আমি পুনৰ আগবঢ়াইছোঁ আপোনালোকৰ বাবে। ৰাইজৰ কথা, মোৰ হাতী আছে, মোৰ আছে, এইবিলাক যদি ৰাইজে কৰি খাব পাৰে কৰি খেতি কৰি, হাতী পৰা হাতী আৰু মহৰ পৰা কিন্তু পোৱা নাই। আৰু এটা কথা, এইটো খিনাখিনি এতিয়া হাতী মানে পানী ৰক্ষা হ'ব, হাতী হাতী ৰক্ষা নহয়, হাতী ৰক্ষা নহয়। ইয়াত যদি কচবি বাগানটো মানুহ আহিলে ইয়াত কিমান উঠি থাকিব, এতিয়া এইখন এইডোখৰ হাতী উঠি গৈছে, গতিকে ইমানমান সোমাই গৈছে, গতিকে ইয়াত কিনাৰলৈকে পানী হ'ব, যে ফৰ্জি বাগানটো মানুহে পাকবি পাবলৈ আহিব লাগে আৰু হাতী খবৰটো পালে। এতিয়া আমি গাঁৱলীয়া মানুহ বুলি আমি কিমান ৰাখি থাকিম, আমাৰতো হাতীয়া নাই, একো নাই, তৰচ এটা লৈ পেলাই মানে আমি হাতী খেতি কৰিম নোৱাৰি, কিন্তু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ দিয়ে নহ'ব, আমি বহুত দুখ পাইছোঁ, কিন্তু উজনি কেইজন মানুহ বহুত দুখ পাইছে, কম চে কম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ আহিবলৈ ইমান কোটি টকা খৰচা কৰিছে, সেইটো কি হৈছে এতিয়ালৈকে, যে আজি ইমান দিন হ'ল ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ ইয়াত অহা নাই, হাতী খৰি মাছ ইয়াত ইমান বাঢ়ি আছে, ইমান কোটি টকা খৰচা কৰি পেলাই আলিটো দিছে, ৰাইজে বহুত ভাল পাইছে, গতিকে আলিটো কিন্তু আচলতে আমাৰ খেতি পথাৰ আদি মূল পানীয় সমস্যা কৰি থাকে, আলিটো দিছে ৰাইজে বহুত ভাল পাইছে, বহুত ভাল পাইছে, কিন্তু তাকে এতিয়া সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিনখনেই নহয়, স্কিনের লগতে চুলি কুচায়ও সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেনার্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত অ্যাভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফেস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুয়াহাটি। যোগাযোগ করক 03-61-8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 
3196056 অথবা 7099062560 নম্বৰত।